নমস্কাৰ, চেনেল দিব্যজ্যোতিলৈ স্বাগতম জনাইছোঁ। কাইলৈ শিৱৰাত্রি। শিৱৰাত্রি হিন্দু ধৰ্মৰ এটা ডাঙৰ ধৰ্ম উৎসৱ। সমগ্ৰ দেশতেই এই পূজা পালন কৰে। 21 তাৰিখ সন্ধ্যা শুক্ৰবাৰে 5:20 চতুৰ্দশী তিথি আৰম্ভ হ'ব আৰু 22 তাৰিখ শনিবাৰে সন্ধিয়া 7:02 শেষ হ'ব। জ্যোতিষ শাস্ত্ৰ অনুসৰি এইবাৰ শিৱৰাত্রি বিশেষ দুৰ্লভ শিৱৰাত্রি হ'ব। এই মহাসংযোগ হ'ব। এই মহাসংযোগত মহাদেৱৰ কৃপা বৰষিব মা কেইটামান ৰাশিৰ ওপৰত। মান্যতা অনুসৰি এই বছৰ মহাশিৱৰাত্রি শনি নিজৰ মকৰ ৰাশিত আছে আৰু শুক্ৰও নিজৰ ৰাশিত উচ্চত থাকিব, মীনত থাকিব আৰু এই মহাসংযোগৰ সৃষ্টি কৰিব। দুয়োটাই ডাঙৰ গ্ৰহৰ এনে অৱস্থানত থকা হেতুকে মনুষ্য জীৱনত প্ৰভাৱ পৰিব। সেয়েহে কোনো ব্যক্তিয়ে এই সংযোগত ভগৱানে শিৱক আৰাধনা কৰিলে শনি শুক্ৰ আৰু গুৰু দোষৰ পৰা মুক্ত পাব, গ্ৰহ দোষৰ পৰা মুক্ত পাব, লগতে আশীৰ্বাদো পাব, বহুতো লাভদায়ক শুভফল পাব। বিশেষকৈ এইকেইটা ৰাশিৰ ওপৰত বিশেষভাৱে প্ৰভাৱ পৰিব। এইকেইটা ৰাশিৰ বিষয়ে মই আজি আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টি ভালদৰে শুনিব, ধ্যান দি শুনিব, শেষলৈকে চাব দেই। আৰু ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইবো কৰিব আৰু ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰিব। এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ। প্ৰথম ৰাশিটো হৈছে বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলে শিৱৰাত্রিৰ দিনা নিশ্চয় শিৱ পূজা কৰিব, ভগৱান শিৱৰ কৃপা লাভ কৰিব, আৰ্থিক সমস্যা দূৰ হ'ব, ভগৱান শিৱৰ কৃপাতে আপোনাৰ সকলো মনোবাঞ্ছা পূৰ্ণ হ'ব, নতুন আঁচনিসমূহ আৰম্ভ কৰিব পাৰিব। নিবনুৱাসকলে কৰ্মপ্ৰাপ্তি অৰ্থাৎ চাকৰি পোৱাৰ সম্ভাৱনা আছে। বিদ্যাৰ্থীসকলেও বহুতো শুভফল আৰু লাভদায়ক ফল লাভ কৰিব। দ্বিতীয় ৰাশিটো হৈছে মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলে হঠাৎ ভাগ্যোদয়ৰ যোগ পাইছে। কোনোবা নহয় কোনোবা ফলে শুভফল অৱশ্যেই পাব। বিদ্যাৰ্থীসকলৰ কাৰণে এই সময় বহুতো শুভ সময়। সকলো প্ৰতিযোগিতামূলক পৰীক্ষাত সফল হ'বলৈ সক্ষম হ'ব। চাকৰি পোৱাৰো সম্ভাৱনা আছে। নিবনুৱাসকলে চেষ্টা কৰিলে অৱশ্যেই চাকৰি পাব। সকলো আৰ্থিক সমস্যাসমূহ শিৱৰ কৃপাত দূৰ হ'ব, ভগৱান শিৱৰ অশেষ আশীৰ্বাদ পাব। তৃতীয়তে হৈছে তৃতীয় ৰাশিটো মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকাসকলে ভগৱান শিৱৰ কৃপাত সকলো সমস্যা অন্ত হ'ব। যিমানবোৰ দুখ দুৰ্গতি আছিল সকলো শেষ হ'ব, আৰ্থিক উন্নতি হ'ব। নিবনুৱাসকলৰ কাৰণেও খুব শুভযোগ মিলিছে। ভগৱানৰ কৃপাত, ভগৱান শিৱৰ কৃপাত চাকৰি প্ৰাপ্তিৰ যোগ মিলিছে। বিদ্যাৰ্থীসকলেও কৃপা লাভ কৰিব। চতুৰ্থ ৰাশিটো হৈছে মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলে ভগৱান শিৱৰ কৃপা লাভ কৰিব, সকলোতে শুভ আৰু লাভদায়ক ফল পাব। চাকৰিয়ে হওক বা ব্যৱসায়ে হওক সকলোতে শুভ ফল পাব। নিবনুৱাসকলেও চাকৰি প্ৰাপ্তি যোগ পাইছে। বিদ্যাৰ্থীসকলেও সকলো পৰীক্ষাত সফল হ'বলৈ সক্ষম হ'ব। পঞ্চম ৰাশিটো হৈছে কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাই সকলো উন্নতি কৰিব পাৰিব। ভগৱান শিৱৰ কৃপাত আৰ্থিক সমস্যাসমূহ অন্ত হ'ব। বিজনেছত বহুত পৰিমাণে উন্নতি কৰিব পাৰিব। নিবনুৱাসকলে কৰ্ম প্ৰাপ্তিৰ যোগ আৰু বিদ্যাৰ্থীসকলে বিদ্যা লাভৰ যোগ মিলিছে। বিদ্যাৰ্থীসকলে অৱশ্যে অলপ কষ্ট কৰিব লাগিব। এইটো সত্য কথা যে বিনা কষ্টত কোনেও একো ফল নাপায়। নতুন কৰ্ম আৰম্ভ কৰিব পাৰিব। ষষ্ঠ ৰাশিটো হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলে বা জাতক জাতিকাসকলে এই মহাশিৱৰাত্ৰিতে অৰ্থাৎ ভগৱান শিৱৰ বিশেষ আশীৰ্বাদ লাভ কৰিব। যিকোনো কৰ্মতেই শুভ আৰু লাভদায়ক ফল পাবলৈ সক্ষম হ'ব। আগতে হেৰুৱা ধন ঘূৰাই পাব। কোনো বিশেষ কৰ্মৰ সন্ধান বা অৰ্থাৎ নিবনুৱাসকলে নিশ্চয় চাকৰি পাব, চাকৰি পাবলৈ সক্ষম হ'বই। টকা পইচা বৃদ্ধি হ'ব, মান সন্মান পাব। আপোনালোকৰ বিদ্যাৰ্থীসকলেও
সকলো বিদ্যাতে সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। নিবনুৱাসকলেও কৰ্মপ্ৰাপ্তি যোগ পাইছে, চেষ্টা কৰক নিশ্চয় কৰ্ম পাবলৈ সক্ষম হ'ব। বন্ধু বান্ধৱীসকল, এয়াই আছিল এই ছয় ৰাতিৰ ভাগ্যোদয় সময়ৰ এই শিৱৰাত্ৰিৰ দিনাৰ পৰা ভগৱান শিৱৰ কৃপাত অশেষ লাভ কৰিব পাৰিব, বিশেষভাৱে আশীৰ্বাদ পাব। মই এনেধৰণৰ ভিডিঅ' লৈ আকৌ আহিম, গতিকে আপোনালোকে আকৌ এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, নটিফিকেশ্যন আইকনটো দবাব। গতিকে আজিলৈ আহিছোঁ, পুনৰ আহিম, নমস্কাৰ।